দিশপুৰত সম্পন্ন হৈছে ৰাজ্য চৰকাৰৰ বিশেষ কেবিনেট বৈঠক এই কেবিনেট বৈঠকত গ্ৰহণ কৰা হয় কেবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত আৰক্ষী জোৱানসকললৈ বছৰি এমাহৰ ছুটী পৰিয়ালৰ লগত বা কোৱাটাৰ থকা সকলে পাব দহ দিনৰ ছুটী খোলা মূল্যৰ দোকানীলৈ প্ৰতি কুইণ্টেলত 143 টকাৰ কমিছন 860খন সমবায় সমিতিলৈ 5 লাখ টকাৰ অনুদান ইয়াৰ সমান্তৰালভাৱে কেবিনেট বৈঠকত আন কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰে এই সিদ্ধান্তসমূহৰ ভিতৰত আছে অনলাইন পাঠদানৰ সুবিধা হোৱাকৈ ৰাজ্যৰ চুকে কোণে নেটৱৰ্কৰ ব্যৱস্থা যিখিনি আমাৰ আৰ্মছ বেটেলিয়ন আছে কনিষ্টবলৰ পৰা চাব ইনস্পেক্টৰ পৰ্যায়লৈকে তেওঁলোকক এমাহৰ বাবে ঘৰলৈ যাবলৈ বাধ্যতামূলক ছুটি দিয়া হ'ব যাতে তেখেতসকল পৰিয়ালৰ লগত থাকিব পাৰে কিন্তু যিসকল কৰ্মস্থলীতে আছে পৰিয়াল লগত লৈ তেখেতসকলক কোৱাৰ্টাৰত আছে তেখেতসকলক 10 দিনৰ বাবে নিজৰ ঘৰলৈ যাবলৈ ছুটিৰ ব্যৱস্থা হ'ব সুলভ মূল্যৰ দোকান আৰু সমবায় সমিতিসমূহৰ বাবে এটা আজি সুখবৰ আৰু আমাৰ কেবিনেটে সিদ্ধান্ত লৈছে যাতে কোনো লোকৰ পৰা তেওঁলোকে আৰু চাউল কমাই দিয়া বা অন্যান্য টকা পইচা লোৱাৰ ব্যৱস্থা নাথাকে তাত কিন্তু চৰকাৰ কঠোৰ হ'ব আৰু তাৰ বাবে তেওঁলোকক 143 টকাকৈ প্ৰতিটো কুইণ্টেল চাউলৰ বাবদ তেখেতসকলক কমিছন দিয়া হ'ব 860খন সমবায় সমিতি আছে এই সমবায় সমিতিসমূহে বছৰত ফিক্সড 5 লাখকৈ গ্ৰাণ্ট পাব বহুত ঠাইত আমাৰ ছাত্ৰ ছাত্ৰীয়ে ক্লাছ কৰিব পৰা নাই নেটৰ কাৰণে এতিয়া আজি কেবিনেটে সিদ্ধান্ত লৈছে আৰু তথ্য প্ৰযুক্তি মন্ত্ৰী হিচাপে আমাকে দায়িত্ব দিছে যে য'ত যেনেকৈ প্ৰয়োজন আছে সকলোতে মোবাইল টাৱাৰ অতি সোনকালে নিৰ্মাণ কৰিব লাগে আৰু তাৰ কাৰণে জিলাৰ উপায়ুক্তসকলক যেনে দায়িত্ব দিব লাগে বা আমাৰ IT বিভাগে যিখিনি কৰিব লগা আছে সেইখিনি আমি তৎকালীনভাৱে কৰিবলৈ আজিৰ কেবিনেটে আমাক দায়িত্ব দিছে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিৰ্দেশ দিছে ইফালে কেবিনেট সিদ্ধান্ত কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত 3গৰাকী মন্ত্ৰীক দায়িত্ব অৰ্পণ কৰিছে চন্দ্ৰমোহন পাটোৱাৰী অতুল বৰা ৰণুজ পেগুক দায়িত্ব অৰ্পণ কৰিছে কেবিনেটে আমাৰ কেবিনেটত যিখিনি সিদ্ধান্ত হয় এই সিদ্ধান্তখিনি কাৰ্যকৰী হৈছেনে নাই এইখিনি পৰীক্ষা নিৰীক্ষা কৰি বিভিন্ন বিভাগৰ লগত যোগাযোগ স্থাপন কৰিবলৈ আজি কেবিনেটে আমাৰ কেবিনেটৰ 3জন মন্ত্ৰীক দায়িত্ব দিছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই সেইটো হৈছে চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া অতুল বৰা ডাঙৰীয়া আৰু ডক্টৰ ৰণুজ পেগু ডাঙৰীয়া উল্লেখ যে কেবিনেটত গ্ৰহণ কৰা এইসমূহ সিদ্ধান্ত কেতিয়া কাৰ্যকৰী হ'ব সেয়া হ'ব লক্ষণীয় ভিডিঅ' জাৰ্নেলিষ্ট বনজিতৰ সৈতে পংকজ মেধি DA News+